দীর্ঘদিনের পিছত লাভর মুখ দেখিছে এটা সরকারি নিগমে। ভাল দিন ঘুরি আহিছে নিগমটোলৈ। সফল হয়েছে নিবনুয়া যুবক যুবতীক সংস্থাপন দিয়া। হয় আমি কব বিচাৰিছো অসম পশুধন আৰু হাঁহ কুকুৰা নিগমৰ কথা। 2018 চনৰ আগলৈ লোকচানৰ সন্মুখীন হোৱা পশুধন আৰু হাঁহ কুকুৰা নিগম লাহে লাহে থিয় হৈছে নিজ ভৰিত। 2022-23 বিত্তীয় বৰ্ষত নিগমে পালে 62,75,848 টকা। কেৱল সেয়াই নহয়, হাঁহ কুকুৰা ছাগলী গাহৰি পালনৰ বাবে 23,000 নিবনুৱা যুৱক যুৱতীক প্ৰশিক্ষণ দিছে নিগমে। 11,000 যুৱক যুৱতীক বেংকৰ পৰা ৰাজসাহাৰ্য দি কৰিছে স্বাৱলম্বী। আত্মসমৰ্পণকাৰী উগ্ৰপন্থী সদস্যকো দক্ষতা বিকাশৰ প্ৰশিক্ষণ নিগমৰ। নিকায় নিগমসমূহৰ ওপৰত এটা অভিযোগ থকা দেখা যায় যে নিকায় নিগমসমূহৰ অৱস্থা প্ৰায় তথৈবচ, যথেষ্ট পৰিমাণে এটা আৰ্থিক সংকট বা অন্যান্য সমস্যা আছে বুলি। সেই সময়ত অসম পশুধন আৰু হাঁহ কুকুৰা নিগমে যোৱা বিত্তীয় বৰ্ষত প্ৰায় 62,75,000 টকা আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু তাৰ লগতে মই এইটো কথাও ক'ব বিচাৰিছোঁ যে যোৱা সময়খিনিত আমি দায়িত্ব লোৱাৰ ঠিক পিছৰে পৰা এই সময়খিনিত আমি অসমৰ প্ৰায় 23,000 যুৱক যুৱতী আৰু বিভিন্ন ক্ষেত্ৰৰ লোকক আমি ট্ৰেইনিং দিছোঁ। তাৰে আমি 11,000 যুৱক যুৱতীক ইতিমধ্যে বেংকৰ লগত আমি লিংকেজ কৰাই দি আমি তেওঁলোকক ৰাজসাহাৰ্য প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোক ইতিমধ্যে স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। ইফালে গাহৰি আৰু কণী উৎপাদনত বিশেষ গুৰুত্ব দিছে পশুধন আৰু হাঁহ কুকুৰা নিগমে। কেইবা কোটি টকাৰ দিয়া হৈছে ৰাজসাহাৰ্য। নিগমৰ কাৰ্যালয়ত সংবাদমেল পাতি এই কথা সদৰি কৰিলে নিগমৰ অধ্যক্ষ মনোজ শইকীয়াই। অসমত গাহৰিৰ উৎপাদন কম, কণীৰ উৎপাদন কম। সেই গাহৰিৰ উৎপাদন আৰু কণীৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে আমি যোৱা বছৰত প্ৰথম পৰ্যায়ত আমি আমাৰ এই আঁচনিৰ জৰিয়তে মানে CM ফ্লেক্সি প্ৰগ্ৰামৰ জৰিয়তে আমি প্ৰায় 7,78,00,000 টকা এইটো গাহৰি উৎপাদনৰ কাৰণে আৰু কণী উৎপাদনৰ কাৰণে 2,56,00,000 টকা ইতিমধ্যে ৰাজসাহাৰ্য হিচাপে আমি কৰ্পৰেশ্যনে মোকলাই দিছোঁ। ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীক সংস্থাপন আৰু অৰ্থনীতি টনকিয়াল কৰাত এই নিগমে ল'ব পাৰে গুৰুত্বপূৰ্ণ ভূমিকা। পিছে কিমান দূৰলৈ যাব চৰকাৰৰ আঁচনিসমূহ, সেয়া এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। ভিডিঅ' জাৰ্নেলিষ্ট সিংকুৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।